আজি গোলাপ জালৰ কেইটামান মই টিপছ দিছোঁ আশা কৰোঁ আপোনালোকে যদি ইউজ কৰাই নহয় ভাল ফলাফল পাব এটা কথা জানেৰে গোলাপ জলেৰে আপোনালোকে এটা মইশ্বৰাইজাৰ তৈয়াৰ কৰি ল'ব পাৰে যিটো আচলতে কেমিকেলছ থকা মইশ্বৰাইজাৰবোৰ ব্যৱহাৰ কৰাতকৈ নহয় ঘৰত যদি এটা বনাই থৈ দিয়ে তেতিয়াহ'লে আপোনালোকৰ নিশ্চয়কৈ সুফল পাব আহকচোন চাওঁ গোলাপ জলে আমি কি কি কৰিব পাৰোঁ খুব সহজভাৱে নেমু দিও আমি স্কিনখন চাফা কৰিব পাৰোঁ এটা নেমু চেঙি ল'লো বলক যাওঁ মই দেখাওঁ কি কি ল'লোঁ চাওক গোলাপ জল আৰু গ্লেচাৰিন আৰু এটা নেমু ন নেমু এটা নালাগে আচলতে এখন চামুচ ল'লোঁ চাওক এই চামুচখন একদম পাতলা বৰ দহ চামুচ নহয় দেখিছে এতিয়া চাওক গ্লেচাইন ল'ব এনেকুৱা আধা চামুচ এই চামুচখন যিখন দেখালোঁ একদম অকণমান হ'ব তাৰমানে ন বটলটোত কিমানখিনি আছে চাওক গোলাপ জল ইয়াতকৈ ধৰক বেছিকৈ থাকিলেও আপত্তি নাই তাৰমানে ভৰ্তিকৈ কৰি থ'ম বুলি ক'লে ধৰক ওপৰলৈকে আছে আপোনাৰ আৰু তাতে আপুনি গ্লেচাইনখিনি মিহলাব জাষ্ট আধা চামুচ হাঁ গোটেইখিনি কিন্তু গোলাপ জল হ'ব লাগিব দেই আপোনাৰ যদি অইলী স্কিন হয় নহয় তেতিয়া কি কৰিব নেমুটো ৰস উলিয়াই পেলাই একদম চাফাকৈ পাৰিলে চাকি হ'লেও ল'ব তেতিয়া আধা চামুচ এই চামুচখনেৰে আধা চামুচ নেমু ৰস মিহলাই দিব যদিহে বেছি অইলী স্কিন হয় আৰু যদিহে আপোনাৰ ড্ৰাই স্কিন হয় তেতিয়াহ'লে চাৰি পাঁচ টোপালমানহে দিব তেতিয়া আপোনাৰ ড্ৰাই হৈ নাথাকে আটাইকেইটা বস্তু মিহলাই আপুনি ৰাতি শোৱাৰ সময়টো লগাওক আৰু গা ধুই উঠি একোপালমান মুখত মেছেজ কৰক চাবচোন স্কিনখন কেনেকুৱা হয় মোৰ এনেধৰণে বনাই থোৱা আছে সেইকাৰণে মই নবনালোঁ আৰু এইখিনি মই ভোচা থকা আটা চালি ল'লোঁ অলপ বহুত ভোচা মিক্স আছে দেখিছে জাষ্ট এনেকুৱা খহটা খহটা আটা হ'ব লাগিব আপুনি কিমানখিনি সানিব মুখৰ স্কিনৰ পৰা হাত এনেকৈ ডিঙি চিঙিত যদি ঘঁহে অকণমান ল'ব আৰু আন্দাজমতে ঠিক সেই হিচাপে আপোনালোকে ল'ব তাতে মিলাই এক চামুচ গোলাপ জল মানে পেষ্টটো বনিবৰ কাৰণে হাঁ তাৰপিছত মোৰ ওচৰত কেঁচা গাখীৰ নাই কেঁচা গাখীৰ থাকিলে আপোনালোকে পেষ্টটোত মানে পেষ্ট এটা বনিবৰ নিচিনাকৈ মানে ল'ব আৰু হাঁহ আটাইখিনি মিহলাই পেলাই আপুনি গা ধোৱাৰ আধা ঘণ্টাৰ আগত ভালকৈ লগাই সানি পেলাই এনেকুৱা ঘঁহি ওৱাচোন লাহে লাহে কি চাবচোন আপোনালোকৰ স্কিনখন বহুত ধুনীয়া হৈ যাব তাৰমানে ক্লিন হয় বহুত কম পাইনে যদিহে আপোনালোকৰ অইলী স্কিন হয় এটোপাল দুটোপালমান তাত টেঙাও দি ল'ব হা মই এই দুটা দিলোঁ আপোনালোকক মই বিস্ময়ৰ অংগৰ আগত পোৱা দুটামান পেষ্ট কৰি দিছোঁ যিটো কাটিং আছিলে মোৰ ওচৰত আপোনালোকে প্লিজ পঢ়ি ল'ব নিজে হা কেনেকুৱা পালে ভিডিঅ'টো ক'ব